নমস্কাৰ বন্ধু বান্ধৱীসকল পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছো আজি অসমৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছো এই পোষ্টসমূহৰ কাৰণে 8 পাছৰ পৰা গ্ৰেজুৱেট পাছলৈকে যি সকল কেণ্ডিডেট আছে সকলোৱে আবেদন কৰিব পাৰিব পোষ্টসমূহ কৰাৰ বাবদ আপোনালোকক যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি লগতে বহুতো বেনিফিট দিয়া হ'ব গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব আজি এক নম্বৰ পোষ্টটো মুকলি কৰা হৈছে নেমকেয়াৰ সুপাৰ স্পেশালিটি হস্পিটাল গুৱাহাটী ফালৰ পৰা ইয়াতে ৱাৰ্ড বয় আৰু ৱাৰ্ড গাৰ্লৰ বিভাগত পোষ্ট মুকলি কৰা হৈছে এলিজিবিলিটি ক্ৰাইটেৰিয়াসমূহ মেনশন কৰি দিছে মিনিমাম কোৱালিফিকেশন 10 পাছৰ পৰা 12 পাছলৈকে যি সকল কেণ্ডিডেট আছে তেওঁলোকে পোষ্ট দুইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব GDA certified candidate prepared to যি সকল GDA certified candidate তেওঁলোকে preferred পাই যাব experience এক বছৰ বিচৰা হৈছে লগতে ফ্ৰেছাৰ ওয়েলকাম যি সকল ফ্ৰেছাৰ ক্যান্ডিডেট তেওঁলোকেও আবেদন কৰিব পাৰিব যি সকলৰ এক্সপেৰিয়েন্স নাই সেই সকলে আবেদন কৰি ল'ব পাৰিব জব টাইপটো হৈছে কন্টেক্সুৱেল বেসিস এই পোষ্ট কেটা কন্টেক্সুৱেলত মুকলি কৰা হৈছে তো যি সকল আগ্ৰহী হয় ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়োডাটাখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত CV বা বায়োডাটাখন সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব আপোনালোকে ৱাৰ্ড বয় কাৰণে এপ্লাই কৰিছে নে ৱাৰ্ড গাৰ্লৰ কাৰণে লোকেশনটো এতে মেনশন কৰা হৈছে লাষ্ট ডেট দিছে 8 জুলাই লৈকে পোষ্ট কেটা যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে শ্যাম ষ্টিল মেনুফেকচাৰিং লিমিটেড আপাৰ আসামৰ ফালৰ পৰা প্ৰথম পোষ্টটো মুকলি কৰিছে সিনিয়ৰ সেলস অফিচাৰৰ বিভাগত গোলাঘাট লোকেশনত আৰু সেকেন্ড পোষ্টটো মুকলি কৰিছে এৰিয়া সেলস মেনেজাৰ ডিব্ৰুগড় লোকেশনত এলিজিবিলিটি ক্ৰাইটেৰিয়াসমূহ ইয়াতে মেনশন কৰি দিয়া হৈছে ইয়াতে ষ্টিক ৰিক্ৰুইটমেন্ট must have a experience in gray cement or steel TMT sector only to ji সকলৰ experience আছে gray cement steel TMT sector to hi সকলে আবেদন কৰিব পাৰিব ইয়াৰ লগতে strong local market knowledge and dealer distributor network in upper Assam prepared to ji সকলৰ এইখিনি ওপৰত experience আছে তেওঁলোকে প্ৰিফাৰেড পাই যাব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় সো পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়োডাটাখন সেন্ড কৰি দিব আৰু যেতিয়া আপোনালোকে মেইলত CV বা বায়োডাটা সেন্ড কৰিব সাবজেক্ট লাইনত এপ্লিকেশন ফৰ ব্ৰেকেটৰ ভিতৰত পোষ্টৰ নেম তাৰ পিছতে স্লেশ দি পেলাই আকৌ ব্ৰেকেটৰ ভিতৰত আপোনালোকৰ কাৰেন্ট লোকেশনটো মেনশন কৰি দিব তো ইয়াতে যেনেকে লিখিছে গুটে লাইনটো এই লাইনটো মেনশন কৰি ব্ৰেকেটৰ ভিতৰত আপোনালোকৰ পোষ্টৰ নেমটো আৰু কাৰেন্ট লোকেশনটো মেনশন কৰি দিবলৈ একেবাৰে নেপাহৰিব লাষ্ট ডেট দিয়া হৈছে 10 জুলাই লৈকে পোষ্টটো যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে Audi গুৱাহাটী ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে গুৱাহাটীত থকা Audi ডিলাৰৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে পোষ্টটো মুকলি কৰিছে সাৰ্ভিস এডভাইজাৰৰ বিভাগত এলিজিবিলিটি ক্ৰাইটেৰিয়া শিক্ষাগত অৰ্হতা বিটেক BE মেকানিক্যাল বিচাৰিছে লগতে এক্সপেৰিয়েন্স 1 পৰা 3 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে জব লোকেশন গুৱাহাটী স্যালাৰি এজ পাৰ কাৰেন্ট CTC এই পোষ্টটো কৰাৰ বাবদ যথেষ্ট পৰিমাণে এটা ভাল স্যালাৰি আপোনালোকক দিয়া হ'ব যি সকলে পোষ্টৰ কাৰণে আগ্ৰহী হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা CV খন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেটটো দিয়া হৈছে 8 জুলাই লৈকে পোষ্টটো যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে সেলস এণ্ড মাৰ্কেটিং হেড TMT ষ্টিল তো পোষ্টটো মুকলি কৰিছে সেলস এণ্ড মাৰ্কেটিংৰ ফালৰ পৰা TMT ষ্টিলৰ ফালৰ পৰা মুকলি কৰিছে জব লোকেশন কেটা হৈছে গুৱাহাটী ত্ৰিপুৰী বৰাক ভেলী ত্ৰিপুৰা মণিপুৰ মিজোৰাম তো এইকেইটা লোকেশনত পোষ্টটো মুকলি কৰা হৈছে ইয়াৰ লগতে কি ৰেসপন্সিবিলিটিজ সমূহ মেনশন কৰি দিয়া হৈছে বিজনেছ ডেভেলপমেন্ট এণ্ড মাৰ্কেট এক্সপেনশন ডেভেলপিং ডিলাৰ নেটৱৰ্কছ ড্ৰাইভিং সেলস গ্ৰোথ ইন TMT ষ্টিল মাৰ্কেট তো যি সকলে এই পোষ্টৰ কাৰণে ইন্টাৰেষ্টেড হয় ইছু পাৰ্টি সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেটটো দিয়া হৈছে 9 জুলাই লৈকে পোষ্টটো যদি শৰ্ট লিস্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট আপুনি যদি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিঅটো যদি চাই ভাল পায় ভিডিঅটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যি কিটা পোষ্ট লৈ আহো এই পোষ্ট কিটা আবেদন কৰাৰ বাবদ আপোনালোকক ইন্টাৰভিউ বা এপ্লিকেশনৰ নামত যদি ধন দাবী কৰা হয় 1 টকাও পে নকৰিব
ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে পাৰ্চনেল সেক্ৰেটাৰী ফিমেল গুৱাহাটী। তো পোষ্টটো মুকলি কৰা হৈছে পাৰ্চনেল সেক্ৰেটাৰী বিভাগত আৰু এই পোষ্টটোৰ কাৰণে ফিমেল সকলে আবেদন কৰিব পাৰিব, অনলি মহিলা সকলে। গুৱাহাটীত এই পোষ্টটো মুকলি কৰা হৈছে। শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট বিচাৰিছে, ষ্ট্ৰং কম্পিউটাৰ প্ৰফিচিয়েণ্ট MS অফিচ জানিব লাগিব, এক্সেলেণ্ট কমিউনিকেশ্যন স্কিল বিচৰা হৈছে, এবিলিটি টু এৰেঞ্জ এণ্ড কোঅৰ্ডিনেট মিটিং, উইলিংনেছ টু ট্ৰেভেল। তো এইখিনি আপোনালোকৰ এলিজিবিলিটি বিচাৰিছে আৰু এই পোষ্টটো কৰাৰ বাবদ আপোনালোকক দৰমহা 20ৰ পৰা 25,000 টকা যথেষ্ট পৰিমাণৰ এটা ভাল চেলাৰি দিয়া হ'ব। তো যিসকল আগ্ৰহী হয় এটা 3টাকৈ মেইল দিয়া হৈছে, যিকোনো এটা মেইলত আপোনালোকৰ আপডেটেড CV বা বায়োডাটাখন সেন্ড কৰি দিব। লাষ্ট ডেট দিয়া হৈছে 10 জুলাইলৈকে। যিসকলৰ শৰ্টলিষ্টত নাম আহিব তেওঁলোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে পেৰেলেছ হস্পিটেল গুৱাহাটী ফালৰ পৰা। বিলিং ইনচাৰ্জৰ বিভাগত পোষ্টটো মুকলি কৰিছে। শিক্ষাগত অৰ্হতা এই পোষ্টটোৰ কাৰণে BCom পাছ বিচাৰিছে, প্ৰভেন এক্সপিৰিয়েঞ্চ বিলিং ইনচাৰ্জ, এক্সপিৰিয়েঞ্চ ইন হেণ্ডেলিং এণ্ড লিডিং এ বিলিং টিম, ষ্ট্ৰং নলেজ অফ হস্পিটেল বিলিং প্ৰচেছ। তো এইখিনি আপোনালোকৰ এলিজিবিলিটি বিচৰা হৈছে জবটোৰ কাৰণে। পোষ্টটো কৰাৰ বাবদ আপোনালোকক দৰমহা দিয়া হ'ব 50,000 পৰা 60,000 টকা, যথেষ্ট পৰিমাণে 65,000 টকা। তো যথেষ্ট পৰিমাণে এটা ভাল চেলাৰি আপোনালোকক দিয়া হ'ব। তো যিসকল আগ্ৰহী হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা CVখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। লাষ্ট ডেট দিয়া হৈছে 9 জুলাইলৈকে। পোষ্টটো যদি শৰ্টলিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব। ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে L&T ফাইনেন্স ৰিক্ৰুইটমেণ্ট ড্ৰাইভ আছাম। L&T ফাইনেন্সৰ ফালৰ পৰা এই পোষ্টটো মুকলি কৰিছে অসমত। ফিল্ড কালেকশ্যন এণ্ড লোন অফিচাৰৰ বিভাগত পোষ্টটো মুকলি কৰিছে আৰু ইয়াৰ কাৰণে গ্ৰেজুৱেশ্যন কৰা কেণ্ডিডেট বিচৰা হৈছে। গ্ৰেজুৱেশ্যন কৰা হ'ব লাগিব, মেণ্ডেটৰী। বয়সৰ সীমা 19ৰ পৰা 33 বছৰলৈকে বিচৰা হৈছে। বাইক এণ্ড ভেলিড ড্ৰাইভিং লাইচেন্স মেণ্ডেটৰী। তো দুচকীয়া বাহন বাইক আপোনালোকৰ থাকিব লাগিব, ইয়াৰ লগতে ভেলিড ড্ৰাইভিং লাইচেন্স থকাটো বাধ্যতামূলক। জব টাইপটো হৈছে ফিল্ড জব, EMI কালেকশ্যন, নিউ গ্ৰুপ ক্ৰিয়েশ্যন এণ্ড লোন ডিছবাৰ্চমেণ্ট। তো ইয়াতে আপোনালোকে ফিল্ডত ঘূৰিব লাগিব, EMI কালেক্ট কৰিব লাগিব আৰু নতুন গ্ৰুপ ক্ৰিয়েট কৰিব লাগিব। ইয়াৰ লগতে লোনৰ বিষয়ে গোটেইখিনি কথা ভালদৰে বুজাই দিব লাগিব। চেলাৰি আৰু বেনিফিট দিয়া হ'ব। হাতত আপোনালোকক দৰমহা দিয়া হ'ব প্ৰতিমাহে 15,200 টকা। ইয়াৰ লগতে এডিশ্যনেল বেনিফিট PF প্লাছ ESIC পাই যাব। পাৰফৰ্মেঞ্চ ইনচেণ্টিভ আপ টু 30,000 লৈকে দিয়া হ'ব। পাৰফৰ্মেঞ্চৰ ওপৰত ভিত্তি কৰি, তো আপোনালোকৰ কামৰ ওপৰত ভিত্তি কৰি 30,000 টকা পৰ্যন্ত আপোনালোকক ইনচেণ্টিভ দিয়া হ'ব। ইয়াৰ লগতে ঘূৰা পকা কৰাৰ বাবদ আপোনালোকৰ যিটো গাড়ী তেল পৰিব, ফিউল এলাউন্স দিয়া হ'ব 3,000 পৰা 5,000 টকা প্ৰতিমাহে দৰমহা। তো দৰমহাৰ লগতে এইখিনি আপোনালোকৰ বেনিফিট ইনক্লুডেড থাকিব। তো যিসকল আগ্ৰহী হয় আবেদন কৰি ল'ব। জব লোকেশ্যনসমূহ ইয়াতে মেনশ্যন কৰি দিয়া হৈছে, মাছবাদ, টাংলা, ওদালগুৰি, নাজিৰা আৰু বৰপথাৰ। তো এইকেইটা লোকেশ্যনত এই পোষ্টটো মুকলি কৰিছে। তো যিসকল আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব। পোষ্টিং উইদিন 100 কিলোমিটাৰ ফ্ৰম হোম, স্পেচিয়েল প্ৰিফাৰেঞ্চ ফৰ লোকেল প্লেচমেণ্ট ফৰ ফিমেল কেণ্ডিডেট। তো আপোনালোকৰ পোষ্টিংটো ঘৰৰ লোকেশ্যনৰ পৰা 100 কিলোমিটাৰ ভিতৰতে হ'ব আৰু যিসকল মহিলা কেণ্ডিডেট তেওঁলোকে যদি এই জবটোত আবেদন কৰে তেওঁলোকক স্পেচিয়েলি প্ৰিফাৰেঞ্চ দিয়া হ'ব লোকেল প্লেচমেণ্টসকলক। কণ্টেক্ট নম্বৰ দিয়া হৈছে যিসকল আগ্ৰহী হয়। ইয়াতে যোনটো হোৱাটছআপ নম্বৰ দিয়া হৈছে 8918712277, এই নম্বৰটোত হোৱাটছআপৰ যোগেৰে আপোনালোকৰ আপডেটেড বায়োডাটা বা CVখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। ইণ্টাৰভিউ ডেটটো দিয়া হৈছে 9 জুলাই। 9 জুলাই তাৰিখে ইয়াৰ কাৰণে ইণ্টাৰভিউ লোৱা হ'ব। যিসকল আগ্ৰহী হয় ইণ্টাৰভিউটো এটেণ্ড কৰি ল'ব। ইণ্টাৰভিউ যদি ভালদৰে দি পাছ কৰিব পাৰে এই জবটো আপোনালোকে কৰি থাকিব পাৰিব। ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে L&T ফাইনেন্স গোল্ড লোনৰ ফালৰ পৰা। পোষ্টটো মুকলি কৰিছে কাষ্টমাৰ কেয়াৰ এক্সিকিউটিভ বিভাগত। এলিজিবিলিটি এই পোষ্টটোৰ কাৰণে মিনিমাম গ্ৰেজুৱেশ্যন পাছ বিচাৰিছে আৰু মিনিমাম 6 মান্থৰ এক্সপিৰিয়েঞ্চ থাকিব লাগিব গোল্ড লোন বিজনেছৰ ওপৰত। এজ লিমিট মেক্সিমাম 33 ইয়াৰ্ছলৈকে বিচৰা হৈছে। জব লোকেশ্যনসমূহ হৈছে তিনচুকীয়া, বৰপেটা, শিৱসাগৰ, দুলিয়াজান, গোলাঘাট, বঙাইগাঁও, চিৰিভূমি আৰু শিলচৰ। তো এই লোকেশ্যনকেইটাত পোষ্টটো মুকলি কৰা হৈছে।
Salary as per industry standard, industry আণ্ডাৰত যথেষ্ট পৰিমাণৰ এটা ভাল salary আপোনালোকক দিয়া হ'ব যিসকলে আগ্ৰহী হয় এতে দুটাকৈ মেইল দিয়া হৈছে যিকোনো এটা মেইলত আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব 10 জুলাইলৈকে ইয়াৰ লাষ্ট ডেট দিয়া হৈছে অনলি শৰ্ট লিষ্টেড ক্যান্ডিডেট সকলক ইন্টাৰভিউ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এই কেইটা আছিল আজি আপোনালোকৰ কাৰণে লৈ আহা প্ৰাইভেট জবৰ আপডেট যদি এই চাকৰিসমূহ আপোনালোকৰ বাবে উপযোগী হয় ভিডিওটো লাইক কৰিব আৰু চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব সাবস্ক্ৰাইব বুটামটো ক্লিক কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ প্ৰাইভেট জব আপডেটৰ নটিফিকেশন সমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিওৰ সৈতে লগ পাম অহাকালিলৈ